নমস্কাৰ মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। আজি মই ভিডিঅ'টোত দেখাম চাওমিন আৰু ম'ম'। এইবাৰ মই ম'মৰ কাৰণে এইটো ময়দাটো বেলি লৈছোঁ। ময়দাটো আগে ফাৰ্ষ্ট মাৰি লৈছোঁ। মাৰি লৈ কিনে মই এতিয়া বেলিছোঁ। এখনটি বেলি লৈ কিনে মই ইয়াতে হেৰি দিম। ইয়াতো অলপমান বন্ধাকবি দিম আৰু পিঁয়াজ দিম। দুটা বস্তু তাৰমানে মই একেলগে বনাই আছোঁ। আপোনালোকে চাই থাকিব। এতিয়া মই কেৰাহীটো অলপ গৰম হ'ব দিছোঁ। তাৰপিছত তেল দিলোঁ, অলপমান তেল দিছোঁ। মই এতিয়া চাওমিনখিনি আগে বনাই লওঁ। ম'মৰো কামখিনি কৰি আছোঁ লগতে। তেলখিনি অলপ গৰম হ'ল। এবাৰ মই কবিখিনি দি দিলোঁ। বন্ধাকবিখিনি অলপমান ভাজি ল'ব লাগিব। এইটো নিজৰ ষ্টাইলতো কৰিব পাৰে, যিনকে খাই ভাল পায়। বন্ধাকবিখিনি অলপমান কাঁচা কাঁচা থাকিলেও ভাল পায় কিছুমানে একদম ভাজি লৈও ভাল পায়। নিজৰ ইচ্ছামতে এইটো কৰিব পাৰে। মই অলপ আধা কাঁচাতে ভাল পাওঁ, কিন্তু মই বেছি ভাজি নলওঁ, সেইকাৰণে অলপমান ভাজি ল'লোঁ। আপোনালোকেও ঘৰতে ট্ৰাই কৰি চাবচোন। বজাৰত কিনি খোৱাতকৈ ঘৰতে ট্ৰাই কৰি চালে বস্তুটো খাবও পালাক, বস্তুটো জানিবও পাৰে।